কৃষ্ণ জয় গুৰু শংকৰ। কবিতাৰ শিৰোনাম মই প্ৰহ্লাদে কৈছোঁ, কবি গকুল বৰুৱা। পিতৃ মোৰ হিৰণ্যকশিপু, অধিপতি সসাগৰা পৃথিৱীৰ। বহি থাকে সৌধত দম্ভ অহংকাৰৰ, ৰজাৰো ৰজা মহাৰজা ভাৱত। এনে কোনো শক্তি নাই যিয়ে পৰাজিত কৰিব পাৰে তেওঁৰ দম্ভ। এনে কোনো লোক নাই য'ত দৃষ্টি পৰা নাই পিতৃৰ। বৈৰী তেওঁ মাধৱৰ, বৈৰী তেওঁ ঈশ্বৰ কৃষ্ণৰ। শিৰত তেওঁৰ ব্ৰহ্মাৰ বৰদান, দিন ৰাতি ভিতৰ বাহিৰ আকাশ মৰ্ত্য ক'তোৱে তেওঁৰ মৃত্যু নাই। সন্দামৰ্ক গুৰুৰ কাষত মোৰ পাঠ গ্ৰহণ, জানিব লাগিব মই, পাৰ্গত হ'ব লাগিব মই বামানয় শাস্ত্ৰত। ৰাখিব লাগিব মান দৈত্যকুলৰ, এয়াই আদেশ পিতৃদেৱৰ। মাতৃ মোৰ কয়াধু, ভক্তি মাতৃ পৰম দয়ালু। কৃপাধন্যা দেৱৰ্ষি নাৰদৰ, হৃদয়ত ৰাতুল চৰণ যুগল মাধৱৰ। ৰাজা পৰীক্ষিতৰ দৰে ময়ো পালোঁ দৰ্শন সুদৰ্শনৰ, সচ্চিদানন্দ মাধৱ পুৰুষৰ। শৰণ হ'ল অভয় চৰণত, কেৱল কৃষ্ণৰ যশ গুণ শ্ৰৱণ কীৰ্তন বন্দন। পিতৃয়ে ক'লে কুলাংগাৰ পুত্ৰ মোৰ, হস্তিৰে গচকাই মাৰা, সমুদ্ৰত ডুবাই দিয়া, পেলাই দিয়া পৰ্বতৰ পৰা। কৰা নিক্ষেপ অগ্নিকুণ্ডত, পান কৰোৱা হলাহল, দিয়া সৰ্পৰ দংশন। মই অলৰ অচৰ, মোৰ দায়িত্ব যে মাধৱৰ, কেৱল মুখত নাম দৈৱকী নন্দনৰ। মই প্ৰহ্লাদে কৈছোঁ, ভক্তিত গদগদ স্থিতপজ্ঞ হোৱা। কৰ্ম কৰা কৃষ্ণৰ নামত, অৰ্পণ কৰা কৃষ্ণৰ নামত। স্ফটিক স্তম্ভ ভাঙি ওলাই আহি কৰিব ৰক্ষণ। দুষ্টক দমন, অধৰ্ম বিনাশ আৰু ধৰ্ম সংস্থাপন হ'ব বুকুতে তোমাৰ। কৃষ্ণ।